মোৰ লগত আছে এইবাৰ গুৱাহাটী লোকসভা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী উপমান্য হাজৰিকা, আৰু তেখেতৰ পৰা মই কিছু কথা জানিব চেষ্টা কৰিম। নতুনকৈ চিন্তা চৰ্চা কৰিছে, কি চিন্তা চৰ্চা কৰিছে সেয়া বিষয়ে আমি জানিব চেষ্টা কৰিম। নতুন কি আপুনি চিন্তা চৰ্চা কৰিছে, ৰিজাল্ট ওলাবলৈ 23 মে'লৈ বাকী আছে, তাৰ আগতেকৈ আপুনি কি চিন্তা চৰ্চা কৰিছে? আমি এইটো চিন্তা চৰ্চা কৰিছোঁ, যোনটো আমি যি স্বাৰ্থত বা যি উদ্দেশ্য লৈ আমি নিৰ্বাচনত অৱতীৰ্ণ হৈছিলোঁ, যে খিলঞ্জীয়াৰ বিষয়খিনি প্ৰাসংগিকতা ৰাখিবলৈ, খিলঞ্জীয়া স্বাৰ্থক অগ্ৰাধিকাৰ দিব দিবলৈ, খিলঞ্জীয়াক প্ৰাথমিকতা দিবলৈ, আৰু সেই বিষয়সমূহখিনি আমি আগবঢ়াই পেলাই এতিয়া এখন ৰাজনৈতিক মঞ্চ, স্থায়ী ৰাজনৈতিক মঞ্চ, তাৰমানে এটা ৰাজনৈতিক দল গঠন কৰিবলৈ আমি এতিয়া আগবাঢ়িছোঁ। সেইটো নিৰ্ণয় আমি আমাৰ সতীৰ্থসকল গুৱাহাটীতে আৰু বাহিৰ অসমৰ বিভিন্ন প্ৰান্তত তেওঁলোকৰ আলোচনা কৰি পেলাই আমি এইটো নিৰ্ণয় এটা আজি উপনীত হৈছোঁ, আৰু আমি সেইটো সেইলৈ আজি এখন সংবাদমেলো কৰিলোঁ। কি কাৰণে ভাবিলে যে অসমত এটা বিকল্প ৰাজনৈতিক দলৰ প্ৰয়োজন আছে, আৰু আপুনি ইতিমধ্যে উদ্যোগ লৈছে, কি কাৰণে ভাবিছে? আমাৰ বিকল্প ৰাজনৈতিক দল, আমাৰ ৰাজনৈতিক দলে হ'ব লাগিব যে যিসকলক তেওঁলোকে প্ৰতিনিধিত্ব কৰে তেওঁলোকৰ স্বাৰ্থত তেওঁলোকে কাম কৰিব লাগিব। বিকল্পৰ এইকাৰণে প্ৰয়োজন হৈ গ'ল যে আমাৰ যিসকল ৰাজনৈতিক দল খিলঞ্জীয়া স্বাৰ্থত তথাকথিত খিলঞ্জীয়া স্বাৰ্থত তেওঁলোকে আমাৰ পৰা ভোট সংগ্ৰহ কৰিলে, প্ৰথম অৱস্থাত অগপয়ে নহওক, তাৰপিছত BJPয়ে নহওক, তেওঁলোকে প্ৰথম কাম তেওঁলোকৰ হৈছে খিলঞ্জীয়াৰ যোনখিনি স্বাৰ্থ তেওঁলোকে অৱজ্ঞা আৰু অৱহেলা কৰাটো, আৰু তেওঁলোকে বিদেশী মূলৰ ফালে হাত মেলিলে। আৰু আজি যেতিয়া আমি 2040ত বিদেশী বুজাত আমি 2040ত আমি সংখ্যালঘু হোৱাত পৰিণত হ'ম, এনে ক্ষেত্ৰত আমাৰ কেনে অনিবাৰ্য যিখিনি কৰিবলগীয়া কাম আছে সেইখিনি নকৰাৰ কাৰণে আমি নিৰ্বাচনত অৱতীৰ্ণ হ'বলগীয়া হ'ল, প্ৰমাণ কৰিবলৈ যে খিলঞ্জীয়া স্বাৰ্থটো এটা ভূত আছে, আৰু সেই স্বাৰ্থত যদি তেওঁলোকে অৱজ্ঞা কৰে তেওঁলোকে লোকচানত থাকিব, ৱা এক। দ্বিতীয়তে আমাৰ কামখিনি হ'ব লাগিব, আমাৰ ফলাফল হ'ব যে আমি কেৱল MP বা MLA বা মন্ত্ৰীমণ্ডল গঠন কৰি নপেলাই নহয়, আমাৰ কাম হ'ব লাগিব, ফলাফল হ'ব লাগিব যে আমাৰ কামখিনি হওক, যে খিলঞ্জীয়া সুৰক্ষিত হ'ব লাগিব, আৰু সেই সুৰক্ষিত হ'বলৈ খিলঞ্জীয়াৰ কাৰণে আমাক সংৰক্ষণ লাগিব, আমাৰ হাতত আমাৰ ভূমি, চৰকাৰী চাকৰি, বাণিজ্যিক ব্যৱস্থাৰ ওপৰত আধিপত্য থাকিব লাগিব, NRC বা বিদেশী নাম কৰ্তন কৰিব লাগিব। আজিৰ দিনত সকলো দলে কেৱল বাদ পৰা বিদেশীসকলকো অন্তৰ্ভুক্ত কৰিবলৈ লাগি আছে, আৰু নতুন বিদেশী বুজাৰ পৰা আমি মুক্ত হ'ব লাগিব, তেওঁলোকে হিন্দুৱে হওক বা মুছলমানে হওক। এই তিনিটা বিষয়সমূহ লৈ কোনো ৰাজনৈতিক দল নাই, যদিও সকলো ৰাজনৈতিক দলে যি চৰকাৰ গঠন কৰিছে, অগপ, BJP, কংগ্ৰেছ, তেওঁলোকৰ শীৰ্ষ নেতৃত্ব খিলঞ্জীয়া হয়, আৰু খিলঞ্জীয়া সংখ্যাগরিষ্ঠক প্ৰতিনিধিত্ব কৰাৰ বাবেই তেওঁলোকে আজি সেই স্থান তেওঁলোকে পাইছে। কিন্তু তেওঁলোকৰ প্ৰথম কাম তেওঁলোকৰ হৈছে খিলঞ্জীয়াৰ স্বাৰ্থক তেওঁলোকে লাঠ মৰা পেলাই, তেওঁলোকে অৱজ্ঞা কৰা পেলাই, আমি তেনেকুৱা এটা পৰিস্থিতি হ'বলৈ নিদিওঁ। খিলঞ্জীয়া স্বাৰ্থ লৈ আমি কাৰণে আগবাঢ়িম, খিলঞ্জীয়া জনসাধাৰণৰ স্বাৰ্থত, সেইকাৰণে আমি এই দল গঠন কৰিবলৈ গৈ আছোঁ। আপুনি খিলঞ্জীয়া স্বাৰ্থ ৰক্ষাৰ বাবে আপুনি নিৰ্দলীয়ভাৱে আপুনি লোকসভা নিৰ্বাচনত আপুনি অৱতীৰ্ণ হৈছিল, কিন্তু এতিয়া আকৌ ৰিজাল্ট ওলালে 23 মে'লৈ বাকী আছে, তেনে অৱস্থাত কিয় আকৌ আপুনি, হয়তো নিৰ্বাচন জয়ী হওক বা হাৰে সেইটো পিছৰ কথা, কিন্তু তাৰ আগতে আপুনি এটা পাৰ্টীৰ সিদ্ধান্ত কি কাৰণে লৈছে, বা আপোনালোকৰ সেই প্ৰবজন বিৰোধী আগৰ পৰা আপোনাৰ প্ৰায় 6 বছৰ যোৱা সেয়াই যি সংগ্ৰাম চলাই আছিল, সেই পাৰ্টীৰ চিন্তাটো কিয় কৰা হৈছে? পাৰ্টী চিন্তাটো এইকাৰণে কৰা হৈছে কিয়নো আমাৰ ফলাফল মই যোনটো আগতেও ক'লোঁ, আমাৰ ফলাফল নহ'ব যে মই কেৱল MP হ'লোঁ বা তাৰপিছত আমি কেইবাজনমান MLA পালোঁ বা আমি এখন মন্ত্ৰীমণ্ডলো আমি গঠন কৰিলোঁ, সেইটো আমাৰ কাৰণে ডাঙৰ কথা নহয়। আমাৰ নিজৰ স্বাৰ্থ আমি আগত ৰাখিব নোৱাৰোঁ, আজিৰ দিনৰ যেতিয়া আমাৰ খিলঞ্জীয়া জনগোষ্ঠীৰ প্ৰতি ইমান এটা গুৰুতৰ প্ৰত্যাহ্বান আছে, আমি এনে পৰিস্থিতি আমি ফলাফল সেইকাৰণে খিলঞ্জীয়া জনসাধাৰণৰ স্বাৰ্থত ৰাখিব লাগিব। সেই ফলাফলটো নিৰ্বাচনী ফলাফল জিকা হৰাটোৰ ওপৰত নিৰ্ভৰ নকৰে, সেই ফলাফলটো নিৰ্ভৰ কৰিব যেতিয়া আমাৰ সেইখিনি পদক্ষেপ গ্ৰহণ হ'ব, যেতিয়া আমাৰ সংৰক্ষণ আহিব, সংৰক্ষণ আইন প্ৰণয়ন কৰিব অসম বিধানসভা, যেতিয়া আমাৰ বিদেশী পৰা নাম কৰ্তন হ'ব NRC পৰা। কি কি উদ্দেশ্য হ'ব, মূলতঃ কি উদ্দেশ্য হ'ব যে আপোনালোকৰ এই পাৰ্টিটোৰ মূলতঃ কি উদ্দেশ্য হ'ব? মই যোনটো আগতে কৈছোঁ যে খিলঞ্জীয়া জনসাধাৰণৰ লগত স্বাৰ্থ আগবঢ়োৱাটোৱে আমাৰ উদ্দেশ্য হ'ব, কিয়নো আজিৰ দিনত যদি খিলঞ্জীয়া সংখ্যালঘুত হোৱা পৰিণত হোৱাৰ এটা স্থিতি হৈছে, এইকাৰণে হৈছে কিয়নো যিসকল দলসমূহে আমাৰ ভোট সংগ্ৰহ কৰিলে আজিৰ দিনত আৰু চৰকাৰো গঠন কৰিলে, কিন্তু আমি এতিয়াও সংখ্যাগৰিষ্ঠ, তেওঁলোকে কিন্তু সদায় বিদেশী মূলৰ ফালে তেওঁলোকে হাত মেলি পেলাই প্ৰব্ৰজনকাৰীক তেওঁলোকে ইয়াত উৎসাহিত কৰি পেলাই তেওঁলোকক আমাৰ সংখ্যালঘু হোৱাৰ পথত ঠেলি দিলে। আমাৰ সেইকাৰণে আজি যোনটো দলটো হ'ব
কেৱল খিলঞ্জীয়া স্বাৰ্থত, আৰু সেই স্বাৰ্থলৈ আমি আগবাঢ়িম, আৰু আমি সেই স্বাৰ্থটো সকলোৱে ক'ব পাৰে যে আমি এইটো লৈ বহুত সংগ্ৰহ কৰিম, কিয়নো আমি ব্যাখ্যা কৰি দিছোঁ আমাৰ সেই স্বাৰ্থকেইটা কি বা লক্ষ্য কি। আমাৰ সংৰক্ষণ যি লাগে সেইখন আইন দ্বাৰা বিধান অসম বিধানসভাৰ প্ৰণয়ন কৰিব পাৰে। NRC পুনৰ পৰীক্ষণ কৰিবলৈ সম্পূৰ্ণ চৰকাৰৰ অধিকাৰ আছে আৰু তেওঁলোকৰ আইনগতভাৱে তেওঁলোকৰ অধিকাৰ আছে। নতুন বিদেশী বুজাৰ পৰা মুক্ত কৰিবলৈ BJP বা কংগ্ৰেছে যি আমাৰ ওপৰত জাপি দিব খোজে সেইটোও তেওঁলোকে কৰিব পাৰে। আমি এই সম্পূৰ্ণ আমি যি কৰিবলৈ কৰণীয় আছে সেইখিনি প্ৰথম অৱস্থাত আমি ব্যাখ্যা কৰি দিছোঁ। তাৰপিছত 115টা জাতি জনগোষ্ঠী আছে, তেওঁলোকক সকলোকে ঐক্যবদ্ধভাৱে সকলোকে কেনেকৈ সমান্তৰভাৱে আমি আগবঢ়াই লৈ যাব পাৰোঁ সেইটোৱে আমাৰ চাকৰিৰ ক্ষেত্ৰত আমি এতিয়া বিচাৰিছোঁ যে আমি যোনটো ইতিমধ্যে আমাৰ দাবী লৈ আমি নামিছোঁ যে খিলঞ্জীয়া হাতত চাকৰি থাকিব লাগিব যোনটো বাংলাদেশী মূল মানুহৰ হাতত গৈছেগৈ। এই ক্ষেত্ৰত মই সুপ্ৰিম কোৰ্টতো মই প্ৰস্তাৱ দিছোঁ আয়োগ হিচাপে, আৰু আমি স্বাক্ষৰো সংগ্ৰহ কৰিছোঁ 6,00,000 এই সংৰক্ষণত, যে কেৱল নাগৰিক হ'লে আজিৰ দিনত সকলো ধৰণৰ অধিকাৰ পায় অসমত। 2014 আহক, 2010 আহক, 1991 আহক, আমাৰ কৈ থকা হৈছে সহজ কথা যি মণিপুৰ বিধানসভা ইতিমধ্যে কৰি দেখুৱাইছে, যে কেৱল নাগৰিক হ'লে সকলো অধিকাৰৰ ওপৰত তেওঁলোকৰ আধিপত্য নাথাকিব বা তেওঁলোকে নাপাব, উপলব্ধি কৰিব নোৱাৰিব বা উপভোগ কৰিব নোৱাৰিব। তেওঁলোকে কেৱল নাগৰিক হ'লে নহ'ব, 1951 চনত যদি অসমৰ বাসিন্দা ভাৰতীয় নাগৰিক হয় তেতিয়াহে তেওঁলোকে চৰকাৰী চাকৰি, ভূমি, বাণিজ্যিক ব্যৱস্থাৰ ওপৰত তেওঁলোকৰ সম্পূৰ্ণ অধিকাৰ থাকিব। আমি এনেকুৱা এটা পৰিস্থিতি কৰিলেহে, সৃষ্টি কৰিলেহে আমি অসমক বাংলাদেশী প্ৰধান বা বাংলাদেশী মুক্ত হোৱাৰ পৰা আমি কি নাম হ'ব আমি এতিয়ালৈকে নামটো ধাৰ্য কৰা নাই, কিন্তু এই নামটো আমি সকলোৱে সকলোৰ লগত আলোচনা কৰি, সতীৰ্থসকলৰ লগত আলোচনা কৰি আমি আগবাঢ়িম। সেইকাৰণে কেৱল আমি এতিয়া যে প্ৰথম আমাৰ লক্ষ্যটো হৈছে খিলঞ্জীয়া, আৰু দ্বিতীয় আমাৰ এটা লক্ষ্য হৈছে যে আমি যিসকল প্ৰত্যাশী আমাৰ ফালৰ পৰা আমি নিৰ্বাচনত আমি নমাম বা তেওঁলোকে ওলাব, তেওঁলোকে ৰাইজক প্ৰতিনিধিত্ব কৰিব লাগে, ৰাইজে ভাল পোৱা প্ৰত্যাশী হ'ব লাগিব। এইটো নহয় যে কোনোবা ধৰক ইয়াতে গুৱাহাটীতে যেনেকৈ জাপি দিলে আমাৰ এতিয়া এইফালে BJP বা কুইন হজাক, তেওঁ কোনেও নাজানিছিল বা জানিছিল, তেওঁ কেতিয়াবা কোন কেতিয়াবা মেয়ৰত আছিলে, মই উঠোঁতে তেওঁ AGP আছে বুলি কৈছোঁ, তেওঁৰ কোনো ভূমিকাই নাই ৰাজহুৱা ক্ষেত্ৰত বা কিবা অৱদানৰ। বা এইফালে বোলে ববিতা শৰ্মা, আমি তেওঁলোকক দেখিছোঁ কিবা তেওঁ TV serial কৰে, মই তেওঁলোকক অপমান কৰিব খোজা নাই বা কোনো অৱজ্ঞা কৰিব খোজা নাই, খালি কেৱল এইটোৱে কৈছোঁ যে ৰাজহুৱা ক্ষেত্ৰত তেওঁলোকৰ কোনো ভূমিকা বা তেওঁলোকৰ কোনো অৱদান নাই। আমাৰ কথা হৈছে যে আৰু সেইকাৰণে গ্ৰহণযোগ্যতা নাই, যিখিনি প্ৰত্যাশী ৰাজহুৱা ক্ষেত্ৰত কাম কৰিছে গ্ৰহণযোগ্যতা থাকিব তেনেকুৱা মানুহে, আৰু তেনেকৈ সেইকাৰণে তেওঁলোকে যিসকল ৰাইজৰ বিষয়সমূহ তেওঁলোকে আঁকোৱালি লৈ পেলাই সেইখিনি লৈ পেলাই তেওঁলোকে আগবাঢ়িব, আমাৰ তেনেকুৱা প্ৰত্যাশী লাগিব। BJP কংগ্ৰেছ আৰু AGP বিকল্প হ'ব নেকি আপোনাৰ, আপুনি ভাবি থকা সেই দলটো অসমৰ ৰাইজে আঁকোৱালি ল'ব বুলি আপুনি ভাবেনে? নাই, নিশ্চয় ল'ব, কিয়নো এনেকুৱা হৈ যায় লংকালৈ গ'লে সকলো ৰাৱণ হৈ যায় তেনেকুৱা কথাত আহি পৰে। চা, তেওঁলোকে আগতেই ৰাৱণ আছিলে, যিসকল এতিয়া ৰাৱণ হৈছে লংকালৈ গ'ল তেওঁলোকে আগতেই ৰাৱণ আছিলে, কিয়নো তেওঁলোকে সম্পূৰ্ণ তেওঁলোকৰ অস্তিত্ব, জীৱিকা আৰু পৰিচয় তেওঁলোকে গঢ়িলে ৰাজহুৱা ক্ষেত্ৰত, তেওঁলোকে নিজৰ এই অস্তিত্বৰ বিষয়টো আগবঢ়াই পেলাই খিলঞ্জীয়াৰ অস্তিত্বৰ বিষয়টো, আৰু কিন্তু তেওঁলোকে সম্পূৰ্ণ জীৱিকা আৰু পৰিচয়টো তেওঁলোকে তাৰ ওপৰত নিৰ্ভৰশীল আছিলে, আৰু সেইকাৰণে তেওঁলোকে যেতিয়া তাৰ ওপৰত নিৰ্ভৰশীল হয় তেওঁলোকে শাসনভাৰত আহি পেলাইও তেওঁলোকে একেধৰণৰ তেওঁলোকে ভূমিকা তেওঁলোকে নি আছে। তেওঁলোকৰ আগতেও তেনেকুৱা আছিলে আৰু পিছতো আছিলে, যদি তেওঁলোকে প্ৰত্যক্ষ বা সঁচা অৰ্থত তেওঁলোকে নেতৃত্ব লৈছিলে খিলঞ্জীয়া, তেওঁলোকে অৰাজনৈতিক হৈ থাকোঁতেও তেওঁ ৰিজাল্ট আনিব পাৰিব লাগিছে, তেওঁলোকে তেতিয়াতো ৰিজাল্ট আনিব নোৱাৰিলে, তাৰমানে তেওঁলোকে তেতিয়াও তেওঁলোকে ৰাৱণ আছিলে আৰু এতিয়াও তেওঁলোকে ৰাৱণ, তেওঁলোকে ৰংকালৈ যোৱাৰ আগতেই তেওঁলোকে ৰাৱণ আছিলে। এয়া আছিল উপমান্য হাজৰিকা আৰু যি চিন্তা চৰ্চা কৰিছে সঁচাকৈ AGP BJP আৰু কংগ্ৰেছৰ বিকল্প হ'ব নেকি আহিবলগীয়া সেই অসমৰ ৰাজনৈতিক দলটি।